নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আজি আমি আপোনালোকক 10টা সাঁথৰ দিম আৰু প্ৰত্যেকটো সাঁথৰ উত্তৰ দিবলৈ আপোনালোকৰ হাতত থাকিব 5 ছেকেণ্ডকৈ। উত্তৰ দিবলৈ যদি 5 ছেকেণ্ডকৈ অধিক সময় প্ৰয়োজন হয় তেনে ভিডিঅ'টো প'জ কৰি ল'ব পাৰে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে দিয়া আগৰ শিতানৰ সাঁথৰটো আছিল পাত আছে ডাল নাই, কথা আছে মাত নাই। এই সাঁথৰটো শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকী নাম টেলেণ্ট বয়, লক্ষীনন্দন টাই, CMS অসম, নয়নজ্যোতি নাথ, মনোজ ভূঞা, আব্দুল মমন, অভিমানী অভিজিত, এম ইছলাম, কুলদীপ তালুকদাৰ আৰু হিমাংশু নাথ। আপোনালোকে শুদ্ধ উত্তৰ কমেণ্ট কৰি জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আহকচোন পলম নকৰি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। 1নম্বৰ সাঁথৰ, নভবা নিচিন্তাকৈ গ'লোঁ, বস্তু এটা পালোঁ, মুখত নিদিয়াকৈ নিগিলাকৈ খালোঁ। সময় আৰম্ভ। এই সাঁথৰটোৰ উত্তৰটো হ'ল উজুতি। 2নম্বৰ সাঁথৰ, 7টা ককাই ভাই, নিত আহে নিত যায়। সময় আৰম্ভ। এই সাঁথৰটোৰ উত্তৰটো হ'ল সপ্তাহটো। 3নম্বৰ সাঁথৰ, পানী আছে মাছ নাই, হাবি আছে বাঘ নাই। সময় আৰম্ভ। এই সাঁথৰটোৰ উত্তৰটো হ'ল নাৰিকল। 4নম্বৰ সাঁথৰ, এডাল মাৰি দুখন ছাল, ক'ব পৰাজন বুলিম ভাল। সময় আৰম্ভ। বন্ধু বান্ধৱীসকল, এই সাঁথৰটোৰ উত্তৰটো হ'ল কলপাত। 5নম্বৰ সাঁথৰ, বুঢ়াই পেলাই লৰাই খায়, ডেকাই লৈ জেপত ভৰায়। সময় আৰম্ভ। বন্ধু বান্ধৱীসকল, উত্তৰ দিবলৈ যদি 5 ছেকেণ্ডতকৈ অধিক সময় প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো প'জ কৰি ল'ব। এই সাঁথৰটোৰ উত্তৰটো হ'ল হেঙুন। 6নম্বৰ সাঁথৰ, পাখি আছে নেজ আছে, আকাশলৈ উৰে, নেজডাল ছিগিলেই তললৈ পৰে। সময় আৰম্ভ। এই সাঁথৰটোৰ উত্তৰটো হ'ল চিলাখন। 7নম্বৰ সাঁথৰ, এজনী কলি গাই, গোটেই পথাৰৰ ধান খায়। ভাবকচোন বন্ধু বান্ধৱীসকল, এই সাঁথৰটোৰ উত্তৰটো কি হ'ব পাৰে। সময় আৰম্ভ। এই সাঁথৰটোৰ উত্তৰটো হ'ল কাঁচিখন। 8নম্বৰ সাঁথৰ, হাত ভৰি দুইটা পোন, জন্ম হৈ বুঢ়া হৈ আছে কোন। সময় আৰম্ভ। এই সাঁথৰটোৰ উত্তৰটো হ'ল পোহা আঙুলি। 9নম্বৰ সাঁথৰ, এটা খুটাৰ ঘৰ, ৰ'দে বৰষুণে হেঁচা মাৰি ধৰ। সময় আৰম্ভ। এই সাঁথৰটোৰ উত্তৰটো হ'ল ছাতিটো। 10নম্বৰ আৰু অন্তিম সাঁথৰটো হ'ল, আন্ধাৰে মুন্ধাৰে মেলিলোঁ হাত, হাত পালে গৈ বগীৰ বাট, বগী উঠিয়ে জ্বলি পকি, কাহ মেঘ কৰিলোঁ তাৰাতাৰি। সময় আৰম্ভ। সাঁথৰটোৰ উত্তৰটো হ'ল জুইশলা। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এইটো প্ৰশ্ন, ওপৰত ছাতি তলত খুটি, তাক খাই আহিন কাটি। এই সাঁথৰটো শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আমি অহা সিদিনাৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকী নাম উল্লেখ কৰিম। মোৰ এই ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব।